Afternoon Express, studio Mike Panzal Rasponke. Pratham to Kobor. Dima Hasao Forest Range of Hongotito Kotonar Todonto Koribole. Kotona Stolito posted Huse, Ohom Aroke, IGP Deepak Kumar Kedia. Obviously, Hongbad by Domorakot Mukulana, Aroke Bihuakaraki. Nika Dima Hasao Forest Range of Umbrang Surpura Lonka, Obimuke Ahitoka, Hart Conquet Trakot Ugropontia, Tarahar Gulibor Concori, Pasdon Kosaloko, Jibonte, Jolai Dia, Zolai Hotta Corisel. Logote Ahoto Husil Tinichon Koluk. নিহতৰ ভিতৰত আছে উত্তৰ প্ৰদেশৰ চালক ধৰ্মেন্দ্ৰ কুমাৰ পারস, লংকাৰ সিকান্দৰ আলী, দিলুভৰ হুসেইন, আজগৰ আলী আৰু গৌৰীপদ মজুমদাৰ। ইতিমধ্যে জ্বলাই দিয়া গাড়ীকেইখন পথৰ পৰা আঁতৰাই পথ মুকলাবলৈ চেষ্টা অব্যাহত ৰাখিছে আৰক্ষীয়ে। আৰু ডিমা হাসাওৰ সেই উক্ত স্থানত আৰু কি কি আছে সেহতীয়া ঘটনা আমাক জনাবৰ বাবে আমাৰ কতে সংযুক্ত হৈছে হুজাইৰ সাংবাদিক প্ৰণৱ শর্মা তেওঁ দেখুৱাব সামগ্ৰিক পৰিৱেশ। Ranger Villot, সংগঠিত হোৱা ঘটনাৰ প্ৰতিক্ৰিয়া এতিয়াও মাৰ জনায় আৰু আমি এই মুহূৰ্তত উপস্থিত আছো ৰেঞ্জাৰ বিল অঞ্চলত আৰু কিছু সময় পূৰ্বে এই ঘটনাস্থলত আইজিপি দীপক কুমাৰ কেডিয়ে পৰিদৰ্শন কৰি গৈছে লগত আছিলে আৰক্ষী অধিকক ইতিমধ্যে এই স্থান পৰিদৰ্শন কৰি তন্ন তন্ন কৈ জি পাঁচখন গাড়ী জ্বলাই দিয়া হৈছিল সেই পাঁচখন গাড়ী তেওঁ তন্ন তন্ন কৈ পৰীক্ষা নিৰীক্ষণ কৰি ইতিমধ্যে উভতি গৈছে আৰু আমি এই মুহূৰ্তত এই সামগ্ৰিক পৰিৱেশ আমি দেখুৱাই আছো এয়া হৈছে যে পাঁচখন বাহন জ্বলাই দিয়া হৈছে ট্ৰাক এই পাঁচখন বাহন জ্বলাই দিয়াৰ পিছত এনেদৰে এই পথ বন্ধ হৈ আছে ইতিমধ্যে আৰু এই পথ মুকলাবলৈ ইতিমধ্যে ইয়াৰ যি অগ্নি নিৰ্বাপক বাহিনী বা আৰক্ষীৰ লোক আছে সেইসকলে ইতিমধ্যে ইয়াত তেওঁলোকে নিজৰ কাম কৰি আছে আৰু এনেদৰে জে চি বি হটোৱাই ট্ৰাক কেইখনৰ যি এখন কয়লা ভৰ্তি গাড়ী যি ট্ৰাক আছিলে সেই কয়লাবোৰ ইতিমধ্যে তেওঁলোকে জে চি বিৰে সেই কয়লাবোৰ আঁতৰাই আছে আৰু সমান্তৰালভাৱে পথ তেওঁলোকক মোকাবিলাবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিছে আৰু কিছু লোক আছে আমি হয়তো তেওঁলোকৰ লগতো আমি কথা পাতিবলৈ যত্ন কৰিম যে কেনেদৰে অগ্নি নিৰ্বাপক বাহিনীৰ লোক আছে মই দাদা আপোনাৰ ওচৰলৈ আপুনি অগ্নি নিৰ্বাপক হয় অগ্নি নিৰ্বাপক আপোনালোকে পথ মোকাবিলাবলৈ চেষ্টা কৰিছে হয় হয় আমি ট্ৰাই কৰি আছোঁ ৰাস্তাটো ক্লিয়াৰ হ'ব এতিয়া ক্লিয়াৰ হ'ব এতিয়া হয় আমাৰ জুই নুমুৱা শেষ হ'লে আমি গুচি যাম ইয়াৰ পৰা জুই মোটামুটি হৈ আছে অলপ এনেদৰে জুই তেওঁলোকে নিৰ্বাপন কৰি পেলাইছে ইতিমধ্যে আৰু গাড়ীত যি কয়লা আছিলে সেই কয়লাবোৰ ইতিমধ্যে জে চি বিৰে হটোৱাই সেই কয়লাবোৰ ইতিমধ্যে বেলেগ স্থানত তেওঁলোকে ৰখাৰ ব্যৱস্থা কৰাৰ পিছত এই পথছোৱা যি বন্ধ হৈ আছিলে সেই পথ ইতিমধ্যে মোকলাবলৈ সক্ষম হ'ব বুলিও ইতিমধ্যে ইয়াত যিসকল আৰক্ষীৰ লোক লাগি আছে সেইসকল লোকে ইতিমধ্যে আমাৰ আগত প্ৰকাশ কৰিছে ধন্যবাদ জনাইছোঁ প্ৰণৱ শৰ্মা আপোনাক নিশা ডিমা হাসাও জিলাৰ দয়াংমুখত ডিএনএলএৰ আক্ৰমণত নিহত হৈছিল ট্ৰাকৰ চালক হেণ্টিমেনসহ নিহত পাঁচজন লোক হৈছে ডিএনএলএ উগ্ৰপন্থীয়ে জ্বলাই দিছিল সাতখনকৈ ট্ৰাক ৰৈ থকা ট্ৰাকলৈ প্ৰথমে নিৰ্বিচাৰ গুলীচালনা কৰিছিল তাৰ পিছত অগ্নিসংযোগ কৰিছিল উগ্ৰপন্থীয়ে বৃহস্পতিবাৰে নিশা প্ৰায় 9:15 সংঘটিত হৈছিল এই ঘটনাটো অমৰাংশুৰ পৰা ক্লিংকাৰ ভৰ্তি চাৰিখন ট্ৰাক আৰু এখন কয়লাৰ ট্ৰাক আহি দয়াংমুখত ৰৈ থকাৰ সময়তে প্ৰথমে গুলীচালনা কৰাৰ লগতে অগ্নিসংযোগ কৰি দলটো আঁতৰি যায় দাবী কৰা ধন উমৰাংশৰ চিমেণ্ট কাৰখানা আৰু কয়লা ব্যৱসায়ীয়ে সংগঠনটোক নিদিয়াৰ বাবে নিশা উগ্ৰপন্থী সংগঠনটোৱে এই ঘটনা সংঘটিত কৰা বুলি সন্দেহ কৰা হৈছে অগ্নিকাণ্ডত ঘটনাস্থলীত ভস্মীভূত হয় ট্ৰাককেইখন মানে এইটো ঘটনা হৈছে মানে এজ পাৰ দ্য ইনফৰমেশ্যন ফ্ৰম গ্ৰাউণ্ড পাঁচখন মানুহ আহিছে পাঁচখন মানুহ এইটো ঘটনাক আঞ্জাম দিছে আৰু মেক্সিমাম ছাস্পিচন আমাৰ ডি এন এল এ নামৰ গ্ৰুপ আছে মেক্সিমাম ছাস্পিচন ইয়াৰ ওপৰত আছে অপাৰেশ্যন চলি আছে আমি আছাম ৰাইফলৰ সহযোগ পাই আছোঁ ইতিমধ্যে যি মৃতদেহ উদ্ধাৰ হৈছে পাঁচজনকৈ লোকৰ তেওঁলোকক চিনাক্ত কৰা হৈছে নেকি ইয়াৰ মানে কাৰ্যবাহী যিটো আছে লিগেল কাৰ্যবাহী চলি আছে এতিয়া মানে ৰিট্ৰিভ হৈছে কাইলৈ আহি আছোঁ মোক ছিগনেল মাৰিছিলে ছিগনেল মৰাৰ লগতে লগতে মই গাড়ীখন ৰখাইছোঁ তাৰপৰা এটা ফায়াৰিং কৰিলে ফায়াৰিং কৰাৰ লগতে মই মোৰ হেল্পাৰটো লৈ মই পলাই গুচি গ'লোঁ দূৰৰ পৰা দেখি আছোঁ সিহঁতে পূৰা গোলাগুলি চলি আছে আৰু তোমালোকে তোমাৰ গাড়ী কোনখন এতিয়া মোৰ গাড়ী এখন হয় 12 চকা হয় 7586 এখনেই গাড়ী আছিল হয় এখনেই গাড়ী আছিলে মোৰ কেইটামান বজাত তোমালোকে আহি ৰাতি 8টা বজাত ইয়াত আহি পাইছিলা হয় ইয়াত আহি পালোঁ 8টা বজাত আৰু ছিগনেল দিছে মোক ছিগনেল মাৰিলে মই গাড়ীখন ৰখালোঁ আৰু সিহঁতো আছিলে বহুত মানুহ আছিলে সিহঁত ইয়াতে আছিলে মই মোৰ প্ৰাণটো ৰক্ষা কৰিবলৈ মইতো জনতা বচাবৰ কাৰণে মই
গুছি গলো। এইটোৱে মোৰ ভাগ্য ভাল, মইতো ওলাই গৈছোঁ। গাড়ীত থাকিলেতো মোৰ অৱস্থাটো বেয়া হ'লে হয়। ডিএনএলএৰ গুলীত গুলীবিদ্ধ হৈ বৰ্তমান নগাঁৱৰ ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে ডালমিয়া কোম্পানীৰ ট্ৰাক চালক ফাৰুক হোসেন। ইতিমধ্যে ফাৰুকৰ পাঁচজন সংগীক নৃশংসভাৱে কৰিছে ডিএনএলএ হত্যা। ক্লিংকাৰ কঢ়িওৱা ট্ৰাক চলোৱা ফাৰুকৰ ভলিত গুলী লগাৰ পিছতো বহুদূৰ দৌৰি প্ৰাণ ৰক্ষা কৰিছিল তেওঁ। লংকাৰ ৰাণীপুখুৰীৰ ফাৰুক হোসেনে নিউজ এইটিনৰ সন্মুখত শিহৰণকাৰী ঘটনাৰ বিষয়ে সবিশেষ বৰ্ণনা কৰে। ৰাতি সাতটাৰ সময়ত আমি কল্লগুলিৰ পৰা ক্লিংকাৰ লৈ আহিছিলোঁ। দয়ং লেঞ্জাৰ বিল জেগা বুলি কয়। সিহঁতে ইয়াতে যেতিয়া আহিছোঁ তাত, তেতিয়া দেখা পাইছোঁ যে গাড়ীকেইটা ৰখি আছে। ইয়াতে ৰখি আছে, আমালোক আমাকতো ছিগনেল দিছে। সিহঁতে ছিগনেল দিয়াৰ পিছত আমি গাড়ীটো ছাইড কৰিছোঁ। এই গাড়ীটো ছাইড কৰাৰ লগত ছাইড কৰা শেষ হোৱা নাই, সিহঁতে ফায়াৰ চুৰু কৰিছে। আমাৰ ফায়াৰ কৰিছোঁ, যেতিয়া ফায়াৰ মাৰিছে তেতিয়া আমি বৰিত গুলি লাগিছে। বৰিত গুলি লগাৰ পিছত আমি যে জংঘলত পলালোঁ লাভ মাৰি খেলি, আৰু তাৰপিছত যে জংঘলৰ পৰা দেখা পাইছোঁ যে গাড়ীকেইটা চব আগুন লগাই দিছে। অঁ, চব গাড়ীকেইটা জ্বলাই দিছে। আমাৰ লগত মানে আমাৰ খালাচী এটা আছিল, এইটো পলাব পৰা নাই, গাড়ীত থাকি গ'ল। তাৰপিছত পলালে নপলালে এইটো মই দেখা পোৱা নাই। আৰু গাড়ীকেইটা যে দেখা পাইছোঁ, তাৰ পৰা যে পূৰা আগুন লাগি কিনে জুই লগাই কিনে জ্বলি আছে। সিহঁতেতো এজনে লগাই আছে, আৰু ৰাস্তাৰ ছাইডত সিহঁতো মানে খাৰা হৈ আছে সাত আঠজনমান মানুহ। আমাক কৈছে যে গাড়ীটো ছাইড কৰে, আমি গাড়ীটো ছাইড কৰি পলালোঁ। তাৰপিছত অঁ গাড়ীটো ছাইড কৰ কৈখিনিতে গুলি মাৰি দিছে ডাইন ছাইডৰ দৰাটো। তাৰপিছত যেতিয়া ছাইড কৰা শেষ হোৱা নাই, তেতিয়া আৰু আৰু দুটা মাৰিলে। দুটা মাৰাৰ পিছত আমি গাড়ীটোৰ ভিতৰত থাকি গ'লোঁ। থকাৰ পিছত যে গাড়ীটোত গোটেইখিনি আমাৰ ভৰিত মাৰি দিলে এটা। ভৰি মাৰাৰ পিছত আমি যে লাভ মাৰিখিনি লেফ্ট ছাইডৰ দৰজাৰ পৰা ওলাই গ'লোঁ। জংঘলত পৰি কিনে ইয়াতে তাতে ৰখি আছিলোঁ। তাৰপিছত গুলি লগাৰ পিছত আমিতো এই নালাতে পৰি আছিলোঁ, দৌৰিব পৰা নাই। সিহঁতে জুই লগাইখিনি গুচি গ'ল, আমি অলপ আগত লাহে লাহে গৈ কিনি তাতে ৰখি আছিলোঁ। যেতিয়া গাড়ী চলি আছে তেতিয়া আমি তাৰ পৰা আহিছোঁ লাহে লাহেকৈ, আহি পিনি ইয়াৰ পৰা ওলাই